Hello everyone, welcome to my channel. আজি মই আপোনালোকৰ বাবে নতুন ভিডিঅ' লৈ আহিছোঁ। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক কাপোৰটো ৰেডি কৰি ললোঁ। কাপোৰটো কাটিবৰ কাৰণে দুই জাপ কৰিব লাগিব। 80 সেন্টিমিটাৰৰ ব্লাউজ হয়। ব্লাউজত কাপোৰৰ ডিজাইনটো অলৰেডি দিয়াই আছে। মই দুই জাপ কৰি কেনে মই জাপি লৈছোঁ আৰু এতিয়া কাটি ল'ম। মই নেটৰ কাপোৰ কাৰণে ভালকৈ জাপিব লাগিব আৰু দুই সাইডটো মিলিব লাগিব। ডিজাইনটো মিলিব লাগিব। তে মই ডিজাইনটো মিলাই লৈছোঁ। এতিয়া কাটি দিম। কাটি কেনে দুভাগ কৰি দিম ডিজাইনটো, কাৰণ ডিজাইনটো একেলগে লগোৱা আছে, সেইকাৰণে মই কাটি লৈছোঁ। জাপ কৰি লৈছোঁ কাপোৰটো, দুটাই দুই জাপ কৰি কেনে মই পাতি লৈছোঁ। চাইছে, এতিয়া কাটি ল'লোঁ। এতিয়া মই জুখি ল'ম। গলৰ 3 দিম আৰু কান্ধৰো 3 দিম, কাৰণ কান্ধৰ পৰা যেন পৰি নাযায় সেইভাবে 3 দিব লাগিব, কাৰণ বডিটো কম আছে, 32 বডি আছে। সেইভাবে কান্ধটো গলৰ পৰা কান্ধ 6 দিব লাগিব। তাতকৈ বেছি দিলে কান্ধৰ পৰা পৰি যাব, সেইভাবে আমি 6 দিম। এতিয়া গলৰ দটো জুখিম। দটো হৈছে 10 দিম আৰু 10 য'ত হয় তাৰ পৰা আপুনি গলত যেনেকৈ 3 দিছে সেনেকৈ তলতো 3 দিব লাগিব, কাৰণ সেম হ'ব লাগিব। জুখখিনি সেম হ'লে তেতিয়াহে আৰু গোলটো দিবৰ কাৰণে ভাল হ'ব। আৰু যদি আপোনালোকে জোখটো নিদিয়ে তেতিয়াহ'লে গলটোৰ শেপটো নাহিব। এতিয়া এইটো জোখ দি লৈছোঁ। এতিয়া মই আঁচটো টানি ল'ম। এতিয়া কোণাটোত দেখিছেনে, এই কোণাটোত 1 দিম। 1 দিব লাগিব, কাৰণ গোলটো ৰাউণ্ড হ'ব কাৰণে, ইউ হ'ব যিহেতু, ইউ টাইপৰ কৰিবৰ কাৰণে 1 দিবই লাগিব। এতিয়া হাতৰ কাৰণে আমি 6 দিম। 6 দিয়াৰ কাৰণ হৈছে, এইটো 6 দিবই লাগিব, কাৰণ কাষলতিটো বহুত সৰু হ'ব। ব্লাউজটো যিহেতু বডিটো যিহেতু কম আছে, সেইভাবে 6 দিব লাগিব। আৰু যদি আপোনালোকে শকত মানুহ হয় তেতিয়াহ'লে 6.5 দিব পাৰে। তে মই 6 দি কেনে আৰু তাতে কোণাটোত 1 দি কেনে মই ৰাউণ্ডটো কৰি লৈছোঁ। দেখিছে আপোনালোকে? এতিয়া বুকুৰ জোখ দিম 8। দেখিছে 32 হয়। তে 32ক মই দুই ভাগ কৰি কেনে 8 ওলাইছে। তে 8ক 8 দিম। দেখিছে, 8 দিম আৰু 2 ইঞ্চি বেছিকৈ দিম, কাৰণ কাপোৰ চিলাই কৰাৰ পিছতো কাপোৰ বেছিকৈ থাকিব লাগে। মই কঁকালৰ জোখটো দিম। কঁকালৰ জোখ 26 হয়, 6.5 হ'ব, আধা কৰি কেনে দুই ভাগ। তাৰপিছত মই টিকেনৰ কাৰণে 1 ইঞ্চি বেছিকৈ ৰাখিম আৰু 1 ইঞ্চি বেছি ৰাখি কেনে 1/2 বেছিকৈ ৰাখিম, কাৰণ চিলাই কৰাৰ পিছতো, টিকেন যোৱাৰ পিছতো কাপোৰ থাকিব লাগিব বেছিকৈ। ঠিক আছে? এতিয়া আঁচটো টানি দিব। দেখিছে মই কেনেকৈ টানি দিছোঁ। এইটো নেটৰ কাপোৰটোৰ কাৰণে অলপ ইমান এটা গম নাপাই চাগে, তথাপিও মই যিমানখিনি পাৰোঁ মই দেখাব চেষ্টা কৰিছোঁ। এইটো চাওক, টিকেনৰ কাৰণে মই 3.5 দিম। 3.5 য'ত হয় তাতে দিব, কাৰণ মই এটা হাতেদি কেমেৰা ধৰিছোঁ, সেইভাবে অলপমান অসুবিধা পাইছোঁ। তে এতিয়া মই 4 দিম, ওপৰৰ পৰা 4 দিম। টিকেনটোৰ কাৰণে 4 লম্বাটো 4 দিম। দেখিছে? এইটো চিকেনটো এনেকৈ দিলে আপোনাৰ ব্লাউজৰ তলৰ যিটো পিঠিৰ এইখিনি চাইজটো থাকে, এইটো ফিটিংটো টিকেনৰ ওপৰত মেটাৰ কৰে। ফিটিংটো কিমান ধুনীয়া হ'ব পাৰে, সেইটোৰ কাৰণে আপোনালোকে টিকেনটো 1 ইঞ্চি দিব। ঠিক আছে? এতিয়া মই এইটো কাটি ল'ম। এতিয়া আমি ফ্ৰণ্টৰটো কাটিম। আগফালৰটোও ছেম ডিজাইন দিয়াই আছে। ডিজাইন হিচাপে এনেকুৱাই কাটা হ'ব আৰু জোখটো একেই হ'ব। আৰু গলৰ দটো অকল যিমানখিনি এইটো দ আছে, ডিজাইনটো দটো যিমানখিনি আছে সিমানেই দিব দিছে। তো সেনেকৈয়ে দিম মই, তাতকৈ বেছি নিদিওঁ, কাৰণ বেছি দ হ'লে পিন্ধিব নোৱাৰিব, পিছত আকৌ কান্ধৰ পৰা পৰি যাব, সেইটোৰ কাৰণেও প্ৰব্লেম হ'ব পাৰে। চ' মই এতিয়া প্ৰিন্সেছ কাট কাটিম। তো প্ৰিন্সেছ কাট কাটিবৰ কাৰণে মই মেইন পইণ্ট আউট কৰি ল'ম। পইণ্ট আউটৰ কাৰণে আমাক লাগিব
যেহেতু বডিটো কম আছে তে আমাক লাগিব 9 লাগিব 10 নালাগে কাৰণ সৰু ছোৱালী হয় 9 লাগিব 9 যত হয় পইণ্ট আউট কৰি ল'ব পইণ্ট আউট কৰিলোঁ মই দেখিছে পইণ্ট আউট কৰাৰ পৰা তাৰ অপজিট এটো যেটো কাকলতি আছে কাকলতি 5.5 দিব 5.5 যত হয় তাতে চিন দি ল'ব আৰু এখিনিৰ পৰা 5 বা 5.5 দিব পাৰে 5.5 দিব দেখিছে 5.5 দিছে আৰু এৰ পৰা 3 দিব 3 দিলে আপোনাৰ যেটো বডিৰ শেপটো থাকিব এটো বহুত ধুনিয়া হ'ব আৰু কোনো কমপ্লেইন নাহিব মই দেখিছে মই এনেকৈ কৰি লৈছো শেপটো আপোনালোকে ভালকে বনাই ল'ব এটো প্ৰিন্সেছ ব্লাউজত এটো বহুত মেটাৰ কৰে যে আপোনালোকৰ জুকটো যদি অলপমান হেৰফেৰ হয় তেতিয়াহলে আপোনাৰ জুকটোত প্ৰবলেম আহিব কমপ্লেইন আহিব আৰু ব্লাউজটো পিন্ধিও মানুহে আৰাম নাপাব ঠিক আছে তে মই কাটি লৈছো এতিয়া দেখিছে কাটা হৈ গৈছে আৰু এনেকৈ জয়েন লগাব লাগিব কিন্তু তলৰ সাইডটো যে দেখিছে বেছি এখিনি 1/2 মান থাকে যিখিনি বেছি থাকে আপোনালোকে সিধাকে কাটি কেনে পেলাই দিব এখিনি আমাক দৰকাৰ নাই আমি ৰাউন্ড কৰিব হলে আমি যিখিনি আছে এইটো দেখিছে এনেকে গ্যাপ থাকিব আৰু 1/2 ইঞ্চি আপোনালোকে এইটো সাইডত এইটো পাৰ্টত আপোনালোকে কাটি ল'ব 1/2 ইঞ্চি কাটি ল'ব আপোনালোকে কাৰণ 1/2 ইঞ্চি নাকাটিলে পিছত এটো ডাঙৰ থাকিলে শেপটো নিমিলিব আৰু এই যেটো সাইডৰ পাৰ্ট আছিল সেই 2 নম্বৰ পাৰ্টটো মিলাতে অসুবিধা পাব ডাঙৰ হৈ যাব সো আপোনালোকে 1/2 ইঞ্চি কাটি ল'ব তেতিয়ালে আপোনাৰ শেপটো ভাল আহিব ঠিক আছে মই দেখাই দিছো আৰু এটো গোলটো যে আছে এটো অলপমান ভালকে মিলাই কেনে গোল কৰি ল'ব অলপমান এটো মোৰ জুঙা টাইপ হৈছে জুঙাটো মই ৰাউন্ড কৰি লৈ আছো দেখিছে আপোনালোকে এতিয়া দেখিছে মই কাটা হৈ গল মই আপোনালোকক দেখাই দিছো কেনেকুৱা হৈছে আৰু আপোনালোকে জুনে জুনে নতুন শিকিব বিচাৰি আছে ব্লাউজ শিকিব বিচাৰি আছে আপোনালোকে এইটো ব্লাউজ কাটিংটো আপোনালোকে শিকিলে আপোনালোকে নিজে কাটিং কৰিকে নিজে পিন্ধিব পাৰিব আৰু ইমান হিসাব পত্ৰ নালাগে এইটো ব্লাউজত অলপ আপোনালোকৰ বডিৰ শেপটো জুক ল'ব লাগিব যিকোনো আপোনালোকে জানিব হলে এইটো ব্লাউজত আপুনি কাটিংটো চাই ল'ব বহুত ধুনিয়াকে শিকিব পাৰি আৰু অতি সহজে ব্লাউজ সিলোৱাও হৈ যায় এইটো ব্লাউজ তে আশা কৰো মোৰ ব্লাউজটো কাটিংটো আপোনালোকে বুজি পাব আৰু আশা কৰো আপোনালোকে শিকিব পাৰিছে এতিয়া মই হাতটো কাটি লম হাতটো কাটা দেখাই দিছো লম্বাটো যিমান আছে হিমানে দিব দিছে আৰু ঘেৰটো হাতৰ ঘেৰটো যাৰ যেনেকুৱা থাকে হেনেকুৱা দিব আৰু এটো আৰ্ম হোল হয় আৰ্ম হোলটো এনেকৈ কাটি ল'ব লাগিব দেখিছে এটা ৰাউন্ড কৰি কাটি ল'ব আৰু আপোনালোকৰ শেপটো আহিব কাৰণে ওপৰত 4 ইঞ্চি বেছিকে ৰাখি দিব বেছি ৰাখি কেনে সিধাকে আস্তানি দিব তাৰ তলত মই জয়েন দিব লাগিব এই দেখিছে জয়েন দিব লাগিব জয়েন দিলে যিখিনি 2 ইঞ্চি বেছি ৰাখিব লাগে এইখিনি যদি আপোনালোকৰ ভিডিওটো ভাল লাগিছে লাইক শেয়াৰ কমেন্ট সাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নতুন ভিডিও লৈ তো বাই বাই